কিয় আহিল এই ধুমুহা যাকে মোৰ শৰীৰত লম্বিবলৈ, এই ধুমুহা যাকে মোক বলিয়া কৰিছে ও নাজানো। তুমি কিয় আনৰ তোতকৈ ইমান ধুনীয়া মাথো জানো, মই সঁচা অন্তৰেৰে তোক ভাল পাওঁতা। নোৱাৰো তোমাক এই একেষাৰ কথা ক'বলৈ, সাহস নাই মোৰ প্ৰস্তাৱো দিবলৈ। মাথো জানো মই তোমাক মনে মনে ভাল পাওঁতা, ক'বও মন যায় কিন্তু ক'বও নোৱাৰো। ক'লেও কিজানি তুমি মোৰ পৰা আঁতৰি আঁতৰি থাকিবা। নকওঁ দিয়া মোৰ মনৰ কথা, জীয়াই থাকিম তোমাৰ প্ৰেমৰ গভীৰতাক লৈ। উৰা জীৱন কটামে তোমাৰ স্মৃতি লৈ।